Namaskar. এটি গুরুত্বপূর্ণ বাতৰি লৈ নিউজ নৰ ষ্টুডিঅত মই মুকেবুল সিং পখিলা কেটা বয়সতে জটিল ৰোগত আক্ৰান্ত হৈছে এগৰাকী কণমানি দুইটা বৃক্ষ বিকল হৈ পৰা কণমানি এনিশা শইকীয়াৰ পিতৃ মাতৃয়ে সহায় বিচাৰি কাটৰ অনুৰোধ জনাইছে মুখ্যমন্ত্ৰী আৰু অসমবাসী ৰাইজলৈ নিউজ নৰ এক বিশেষ প্ৰতিবেদন পখিলা কেটা বয়সতে এটি জটিল ৰোগত আক্ৰান্ত হৈছে এগৰাকী কণমানি হয় পখিলা কেটা বয়সতে এক জটিল রোগত আক্রান্ত হয়ে জীবনযুদ্ধত নামি পড়ছে মরাণ পানি তোলার এগারী কণমানিয়ে। উল্লেখযোগ্য যে চতুর্থ শ্রেণীর ছাত্রী অনিশার দুইটা বৃক্ষ বিকল হয়ে পড়ছে কণমানিজনীক লৈ গাঁর রাইজে চকুলো টুকি টুকি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর অসমবাসীর পরা বিচারিছে সহায়ের হাত। দুইটা বৃক্ষ বিকল হয়ে পড়া অসুস্থ অনিশা শইকীয়ার মাতৃ নয়নমণি শইকীয়ায় অসমৰ ৰাজ্যৰ পৰা চিকিৎসাৰ বাবে বিচাৰিছে আৰ্থিক সহায়ৰ হাত। মৰাণ পানী তোলাৰ অনিল শইকীয়া আৰু নয়নমণি শইকীয়াৰ দুৰ্ভগীয়া দৰিদ্ৰ পৰিয়ালটিৰ সন্তান অনিশা শইকীয়াক সুস্থ কৰি তুলিবলৈ প্ৰয়োজন এতিয়া বৃহৎ পৰিমাণৰ ধনৰাশি। উপাৰ্জনৰ কোনো বাট নথকা দুখীয়া পৰিয়ালটিয়ে এতিয়া কোনোমতে পেটে ভাতে খাই জীৱন কটাইছে। ছমাহে ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত অনিশা শইকীয়াৰ চিকিৎসা কৰাই আছে যদিও উন্নত চিকিৎসাৰ বাবে অসমৰ বাহিৰৰ তথা দিল্লীলৈ নিবলৈ পৰামৰ্শ দিছে চিকিৎসকে। অন্যথা কণমানি ছোৱালীজনীৰ জীৱন সংকটত। পৰিয়ালটিয়ে গাঁঠিৰ ধন ভাঙি আৰু সম্পদ বিক্ৰী কৰি চিকিৎসা কৰি আহিছিল যদিও যি আছিল সেইখিনি ইতিমধ্যে শেষ হৈ পৰিছে। সংবাদ মাধ্যমৰ যোগেদি চৰকাৰ, প্ৰশাসন, জাতীয় দল সংগঠন আৰু অসমবাসী ৰাইজলৈ কাটৰ অনুৰোধ যাতে অনিশা শইকীয়াক অলপ আৰ্থিক অনুদান প্ৰদান কৰি কণমানিটিক সুস্থ হোৱাত সহায়ৰ হাত আগবঢ়ায়। অনিশা শইকীয়াক সহায় কৰিবৰ বাবে পৰিয়ালৰ লোকে তেখেতসকলৰ কানাড়া বেংকৰ একাউণ্ট নম্বৰ 1100061738832 একাউণ্ট নম্বৰত আৰ্থিক সাহায্য প্ৰদান কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছে। ছোৱালীজনী আজি কেইবামান মাহৰ পৰা বিশেষ কিডনী অসুখত তাই ভুগি আছে। ডক্টৰে কিডনী বেয়া হৈছে কৈছে। ডিব্ৰুগড়ত এমাহ দুমাহ চিকিৎসা কৰিলোঁ, তাই কোনো মোক ভাল পোৱা নাই। গুৱাহাটীলৈ নিলোঁ, গুৱাহাটীতো দুদিনমান থলোঁ, তাই অকণো ভাল হোৱা নাই। এতিয়া গুৱাহাটীৰ পৰা ঘূৰাই ঘৰলৈ আনোতে আকৌ পেট ফুলিলে, ভৰি ফুলিলে, মুখ ফুলিলে। তাই এতিয়া বৰ্তমান আমি ডিব্ৰুগড় মেডিকেলতে ভৰ্তি হৈ আছে। তাই এনেকুৱা অৱস্থা হৈছে, এতিয়া আমি আকৌ উন্নত চিকিৎসালয় আজি নিবলৈ কৈছে। তেনেকুৱা আমাৰ এতিয়া একো সুবিধা নাইকিয়া হৈ আছে ঘৰখনত। টকা পইচাৰ অভাৱ হৈছে। ছোৱালীজনী তেনেই সৰু ছোৱালী, মাত্ৰ তাই 11 বছৰ হৈছে। ক্লাছ চতুৰ্থ শ্ৰেণীলৈ পাইছে তাই। ঘৰৰ মাটি বাৰীও এতিয়া বিকিলোঁ, কিন্তু তাই সিমানখিনি পইচা আমাৰ হাতত নাই। এতিয়া তাইক তালৈ নিবলৈ ইমান দূৰলৈ আপোনালোকে কিবা এটা ৰাইজেও কিবা এটা সহায় কৰক, আপোনালোকৰ চেনেলতো কিবা এটা সহায় কৰক। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ, ডাঙৰীয়ালৈ অনুৰোধ জনাইছোঁ আপোনালোকৰ যোগেদি মোক যাতে ছোৱালীজনী ভাল কৰি দিয়ে। সকলো দুখৰ পৰা মই আমি মাক বাপেকে হেৰি হৈ গৈছোঁ, মানে নোৱাৰিছোঁগৈ আৰু। ইমান টকা পইচাও নাই ঘৰখনত, তেনেই দুখীয়া ঘৰৰ মানুহ আমি দিন হাজিৰা কৰি খাই আছোঁ যেনে তেনে। তেনেকুৱা সুবিধাও নাইকিয়া হৈ গৈছে আমাৰ। টকা পইচাৰ অভাৱত আমি ইমান দূৰলৈ নিয়াটো সম্ভৱো নহয়। আপোনালোকে যদি কিবা কৰি আপোনালোকৰ চেনেলৰ পৰা অকণমান সহায় পাওঁ, মোৰ ছোৱালীজনী আকৌ আগৰ দৰে হৈ উঠিব। আপোনালোকে ছোৱালীজনী চাব, ইমান ধুনীয়া ছোৱালী, ধুনীয়া হকে বা নহওকে কিন্তু তাই এটা বহুত জীৱন কৰি আছে। আপোনালোকে অকণমান চকু মেলি চাব। শিৱসাগৰৰ পৰা অমৃত কুমাৰ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও।